আজি মই বনাম এখন বইল ফিচ, তাৰ বাবে লাগিব তিনিটা তৰৈ, মই এনেদৰে কাটি লৈছোঁ, আৰু দুটা আলু লাগিব, সৰু চাইজত কাটিছোঁ, বেছি ডাঙৰ কৰা নাই, এটা বিলাহী লাগিব, মিহিকৈ কাটি লৈছোঁ, আৰু 3 কিলো মই মানধনিয়া লৈছোঁ, আৰু এটা পিঁয়াজ লৈছোঁ, অলপ ডাঙৰ চাইজত কাটিছোঁ, এটুকুৰা নেমু টেঙা লাগিব, আৰু 3টা জলকীয়া লাগিব, আৰু এটুকুৰা আদা লৈছোঁ মই, এনেকৈ কাটি লৈছোঁ, আৰু 6-7 ফুটামান নহৰু লাগিব, আৰু ৰূপচন্দা মাছ মই 400 গ্ৰাম লৈছোঁ, আৰু এইফালে আছে হালধি এচামুচ, আৰু ৰেড চিলি পাউডাৰ, আৰু অকণমান গৰম মছলা আছে ইমানেই, আৰু অকণমান মই তৰৈখিনি ভাজি ল'বৰ কাৰণে অকণমান তেল দিছোঁ, আৰু তেলত জিৰা এচামুচ দি দিছোঁ, এতিয়া মই হালধি আৰু মছলাখিনি দি দিছোঁ, তৰৈখিনি আমাৰ বেছি সিজাব নালাগে, খুব বেছি 3-4 মিনিটমান সিজাব লাগিব, আৰু এতিয়া মই ইয়াত কেঁচা পিঁয়াজ দি দিছোঁ কাটি থোৱা, আৰু অলপ আছে মই শেষত দিম, এতিয়া মই কাটি থোৱা আলুখিনি ইয়াত দি দিছোঁ, এতিয়া অলপ উতলা গৰম পানী মই দি দিছোঁ, পানী আপোনালোকৰ জোখমতেই দিব, এতিয়া মই উতল অহালৈকে 15 মিনিটৰ কাৰণে ঢাকি ৰাখিম, মই 15 মিনিট হৈ গৈছে, এয়া চাওক, এতিয়া মই মিহিকৈ কাটি ৰখা বিলাহীখিনি ইয়াত দি দিছোঁ, এতিয়া মই এই উতল অহাত মই কেঁচা পিঁয়াজ কাটি থোৱা ইয়াত মই দি দিছোঁ, আগতেও দিছোঁ, ভাজোঁতে দিছিলোঁ, এতিয়া উতল অহাত দিছোঁ, আৰু 3টা জলকীয়া মই দি দিছোঁ, আৰু মই আদা এটুকুৰা থেতালি লৈছিলোঁ, এই দি দিছোঁ, আৰু মই এই নহৰুখিনিও মই থেতালি ল'লোঁ, দি দিছোঁ শেষত, আকৌ অলপ টাইমৰ কাৰণে মই ঢাকি ৰাখিম, এয়া চাওকচোন আমাৰ চৰিখিনি আৰু আলুখিনি প্ৰায় সিজিছে, এতিয়া মই নিমখ দিম, নিমখটো মই শেষত দিছোঁ, আপোনালোকে ইচ্ছা কৰিলে আগত দিব পাৰে, নিমখটো আপোনালোকৰ নিজৰ জোখমতেই দিব, এতিয়া মই ভালকৈ ধুই ৰখা কেঁচা মাছখিনি ইয়াত দি দিছোঁ,
মাছখিনি ভাপতে ভিজিবৰ কাৰণে মই 15 মিনিটৰ কাৰণে ভাজি ৰাখিম। 15 মিনিট হৈ গৈছে, এয়া চাওক আমাৰ মাছখিনি ভিজি উঠিছে। আৰু এইটো টাইমত অলপ সাৱধানকৈ লৰাব, নহ'ব মাছখিনি ভাঙি যাব। শেষত মই নেমু টেঙা পিচ চেপি দিছোঁ। এনেকৈ এবাৰ বনাই খাবচোন, খুব সোৱাদ লগা এখন আঞ্জা। আৰু কাটি ৰখা মান ধনিয়াখিনি মই ওপৰতে দি দিছোঁ। এয়া আমাৰ মাছখিনি ৰেডি হৈ গ'ল, মাছৰ আঞ্জা। মাছৰ আঞ্জাৰ ফাইনেল লুক এয়া। আৰু আজি এই ভিডিঅ'টো চাই যদি আপোনালোকে ভাল পায় তেনেহ'লে এখন লাইক, কমেণ্ট, শ্বেয়াৰ আৰু ছাবস্ক্ৰাইব কৰিবলৈ নাপাহৰিব। আৰু ছাইডতে থকা বেল আইকনটো ক্লিক কৰি দিব। আৰু আজিলৈ বাই বাই।